টাইমিটলৈ মই প্ৰাঞ্জল প্ৰতীম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ লোকসভা নিৰ্বাচন সন্মুখত কিন্তু লোকসভা নিৰ্বাচনৰ পূৰ্বে এতিয়া বিজেপিত বিভিন্ন প্ৰান্তত খহনীয়া দেখিবলৈ পোৱা গৈছে বিশেষকৈ এইবাৰ হুজাইত বিজেপিৰ খহনীয়া শতাধিক বিজেপি কৰ্মীয়ে এইবাৰ আন দলত যোগদান কৰিছে এই মুহূৰ্তত সেই খবৰ জনাই গৈছোঁ এইবাৰ হুজাই বিজেপিত খহনীয়া বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে জিলা পৰ্যায়ৰ নেতাই শতাধিক বিজেপি কৰ্মীয়ে ত্যাগ কৰিলে দল পদুমপুখুৰী পঞ্চায়তৰ নিৰ্বাচিত সভাপতিয়ে যোগদান কৰিলে কংগ্ৰেছত কংগ্ৰেছত যোগদান বিজেপি পঞ্চায়ত সভাপতি জিত ননিচাৰ বিজেপিৰ জিলা সভাপতিৰ বিৰুদ্ধে এটাৰ পাছত আনটো গুৰুতৰ অভিযোগ উত্থাপিত কৰি তেওঁলোকে পদত্যাগ কৰিছে এশৰো অধিক বিজেপি কৰ্মীয়ে দল ত্যাগ কৰিছে এই গুৰুত্বপূৰ্ণ খবৰ জনাই গৈছোঁ হুজাই জিলা বিজেপিক লৈ কেইবাটাও মন্তব্য প্ৰদান কৰিছে বিশেষকৈ এইবাৰ হুজাই বিজেপিত যিহেতু খহনীয়া দেখিবলৈ পোৱা গৈছে আৰু এই খহনীয়া কিয় হৈছে প্ৰশ্ন সুধিছিল তেতিয়া জিলা বিজেপিৰ সভাপতিগৰাকীৰ বিৰুদ্ধে ক্ষোভৰ বহিঃপ্ৰকাশ দেখিবলৈ পোৱা গৈছিল বিভিন্ন মন্তব্য দিছিল জিলা বিজেপিৰ সভাপতিগৰাকীৰ বিৰুদ্ধে কিয়নো পঞ্চায়ত সভাপতিৰ পৰা আৰম্ভ কৰি প্ৰায় শতাধিক বিজেপিৰ দলীয় নেতা কৰ্মীয়ে এতিয়া হুজাইত দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে এছ টি মৰ্চাৰ ডিষ্ট্ৰিক্ট ভাইচ প্ৰেচিডেণ্ট আৰু লগতে মই পঞ্চায়তৰ ইলেক্টেড প্ৰেচিডেণ্ট কিহৰ কাৰণে বিজেপি এৰি কংগ্ৰেছ জইন কৰিব লগা হ'ল কি ক'ব আজি মই বিজেপি এৰি কংগ্ৰেছত জইন হোৱাৰ কোনো কথা নাছিল কিন্তু আমাৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট আৰু ডিষ্ট্ৰিক্ট জেনেৰেল ছেক্ৰেটাৰী মণ্ডল প্ৰেচিডেণ্ট মণ্ডল জেনেৰেল ছেক্ৰেটাৰীসকলে গোটেই মেম্বাৰক সিহঁতৰ ছাইডত দি আমাক যিটো পদবীৰ পৰা যে অনাস্থা দি আহিছে এই কথাটো মই বাৰম্বাৰ অনুৰোধ কৰা স্বত্বেও কোনো এটা বিচাৰ নকৰাকৈ মোক পদৰ পৰা অনাস্থা দি আহিছে গতিকে মই সিহঁতক কৈছোঁ যে মই যিটো দলত আদৰ্শ নাই এই দলত মই নাথাকিম বুলি মই কৈছোঁ মোক বাৰ বাৰ ৰিকুৱেষ্ট কৰিছে যাব নালাগে বুলি কিন্তু মই তবু মই যিটো দল এৰিম বুলি কয় এবাৰ ক'লেই মই গতিকে মই এৰি দিম বুলি কৈছোঁ এৰি আপুনি ভাবেনে কংগ্ৰেছ দলত সেইখিনি সুযোগ আপোনাক দিব অনাগত দিনত ৰাইজৰ সেৱা কৰিব পাৰিব আপুনি আমি কংগ্ৰেছত পোৱা বা পোৱাৰ আশাত মই অহাও নাই যে মই নিজে কৰিলে এই আশাটো নিজৰ ওপৰতেই কাৰণ মই নিজে যদি কৰা ফলটো মই পামেই আগতে মোকে বিজেপিৰ মানুহে কি মোক দিছিল নেকি মই জোৰ জবৰদস্তি মই নিজে কৰিহে পাইছোঁ বিজেপিৰ মানুহ কোনোবাদিন মোৰ কাৰণে এদিনমান কেম্পিং কৰাত গৈছেনে বা কেতিয়াবা এক টকামান দিছেনে মই নিজৰ খৰচ কৰিহে মই 2007ৰ পৰা আজিলৈকে মই বিজেপিত আছিলোঁ কিন্তু কিছুমান এটা কথাৰ কাৰণে মই বিজেপি এৰিবলগীয়া হৈছে যেনেকৈ অনুপদেৱে কৈছে যে মই বোলে দল বিৰোধী কাম কৰে মই যদি বিজেপিৰ দল বিৰোধী কাম কৰিলে হয় মই লাখ টকা খৰচ কৰি কি এক্সিকিউটিভ মিটিং পাতিলে হয় মই যেতিয়া ডিষ্ট্ৰিক্ট ভাইচ প্ৰেচিডেণ্ট হিচাপত আছিলোঁ এছ টি মৰ্চা ডিষ্ট্ৰিক্ট ভাইচ প্ৰেচিডেণ্ট হিচাপত তেতিয়া মোৰ নিজৰ টকা খৰচ কৰি কৰি মই ডিষ্ট্ৰিক্ট এক্সিকিউটিভ মিটিং পাতিছোঁ কি কয় তেতিয়া মই বিজেপিৰ কি কয় বিৰুদ্ধে কাম কৰিছোঁ নেকি এই গতিকে মই ইহঁতে মোক যিটো অনাস্থা দিয়ে মোক বেজ কি কৰিছে গতিকে মই আজি বিজেপি এৰি মই কংগ্ৰেছত আহিছোঁ বিজেপিত এছ